নমস্কাৰ দৰ্শক আপোনালোকে বহুতে এটা কনফিউজনত থাকে সদায় যে লগ্ন আৰু ৰাশি এই দুটাৰ ভিতৰত কোনটোত আচলতে আমি বেছিকৈ প্ৰাধান্য দিয়া উচিত আৰু যিবিলাক বাৰ্ষিক গোচৰ ফল গ্ৰহে যেতিয়া গোটেই বৰ্ষটোত বেলেগ বেলেগ ৰাশিত যেতিয়া প্ৰৱেশ কৰে বা কিছুমানে 17 দিন বা 45 দিনৰ অন্তৰালতো প্ৰৱেশ কৰে বেলেগ ৰাশিত তো তেনেকুৱা অৱস্থাত আচলতে লগ্নৰ বেছি প্ৰভাৱ হয় নে ৰাশিৰ বেছি প্ৰভাৱ হয় এই বস্তুটো বহুতৰে মনত প্ৰশ্ন উঠি থাকে আৰু বহুতে কি কৰে কমেন্টত প্ৰশ্নবিলাক দি থাকে মই পাই থাকো গতিকে মই আজি সেই বিষয়টোত অকমান প্ৰকাশ দিবলৈ চেষ্টা কৰিম আপোনালোকে বস্তুটো ভালকে মনোযোগ দি শুনিব আৰু মই আশা কৰিছো যে মনোযোগ দি যদি বস্তুটো মানে শুনে বা তাৰ যেটো আধাৰটো গম পালে আপোনালোকে গোটেই বস্তুটো বুজিব পাৰিব প্ৰথমতে মই লগ্ন আৰু ৰাশিৰ বিষয়ে দুটা একদম মানে সংক্ষিপ্ত এটা মই সাৰাংশ মই আপোনালোকক কৈ দিও লগ্ন হৈছে যেটো আপোনালোকৰ জন্মৰ সময় পূৰ্ব দিশত যেটো ৰাশি উদয় হয় হেতু লগ্ন বুলি কোৱা হয় মানে জন্ম কুণ্ডলীখনৰ একেবাৰে যেটো পূব দিশ বা ওপৰৰ দিশটো ওপৰৰ জায়গাখিনিৰ মধ্যত যেটো ৰাশি উদয় হয় হেতুক আমি লগ্ন বুলি কওঁ আৰু চন্দ্ৰমা যত বহে জন্মৰ সময়ত জাতক এজনৰ চন্দ্ৰমা যত বহি থাকিব সেই ৰাশিটোক আমি জন্ম ৰাশি বা চন্দ্ৰ ৰাশি বুলি কওঁ এতিয়া কথাটো হল কি কিছুমানৰ লগ্নতে চন্দ্ৰমা বহি থাকে তেতিয়া হলে কি হ'ব লগ্নও একেটা হয় ৰাশিও একেটা হয় তেনেকুৱা ক্ষেত্ৰতো কোনো কনফিউজনৰ কোনো কথা নাথাকে তেনেকুৱা জাতক বিলাকৰ জন্ম কুণ্ডলীখন বিশ্লেষণ কৰিবলৈ অত্যন্ত সুবিধা হয় বহুতে এটো বস্তু প্ৰশ্ন উঠায় যে কোনো ব্যক্তিৰ যদি লগ্ন আৰু ৰাশি যদি একেটাই হয় তেতিয়া হলে হেতুৰ পৰা বেনিফিট কি হ'ব পাৰে এটা কথা আমি জানিব লাগিব যে যদি কোনোবা এজন জাতকৰ লগ্নতে যদি চন্দ্ৰমা বহি আছে মানে লগ্ন আৰু ৰাশি যেতিয়া একে হয় তেতিয়া আটাইতকৈ ডাঙৰ বেনিফিটটো হ'ল কি জাতকজন বাহিৰৰ পৰা যেনেকুৱা মানে অন্তৰ মনৰ পৰাও তেনেকুৱা হেতু আমি বেছিকৈ হেতুৱে বেনিফিট যে মানুহজনৰ বাহিৰখন যেনেকুৱা বা বাহিৰৰ পৰা ষ্ট্ৰাকচাৰটো যেনেকুৱা লাগে বা জন্ম কুণ্ডলীখনত মানুহজনক যেনেকুৱা দেখাত লাগিছে বা মানুহজনৰ বিষয়ে যেটো আমাৰ বুধ হৈছে বা জন্ম কুণ্ডলী এখন বিশ্লেষণ কৰি ডাইৰেক্ট আমি মানুহজনৰ কথা যেটো মানে গমিব পাৰিছো বা সাধাৰণ মানুহ এজনক লগ পাই কথা বতৰা পাতি যেটো বস্তু তেওঁলোকে অনুভৱ কৰিব পাৰিছে শাৰীৰিক মানসিকভাৱে যেটো বস্তু অনুভৱ হৈছে সেই বস্তুটোৱে অন্তৰ মনটো তেওঁৰ প্ৰতিবিম্বিত হৈ থাকে বা একেটা তত্ত্বৰে মানে গুটেইখিনি হাৰমৰ্ম কবলৈ গলে একেটাই হয় কিন্তু যাৰ লগ্ন আৰু ৰাশি বেলেগ বেলেগ তাক মানে অকমান চিনি পোৱাত হয়তো অসুবিধা হ'ব পাৰে কাৰণ কেলে বেলেগ বেলেগ পৰ্যায়ত বেলেগ বেলেগ পৰিস্থিতি অনুযায়ী মানুহৰ অভ্যাস বা মানুহৰ স্বভাৱ চৰিত্ৰ বা মানুহৰ ৰিএকচন বিলাক প্ৰতিক্ৰিয়া বিলাক বেলেগ বেলেগ হ'ব পাৰে সেই কাৰণে যেতিয়া লগ্ন আৰু ৰাশি যেতিয়া মানুহৰ একেটা হয় আটাইতকৈ ডাঙৰ বেনিফিটটো এটোৱে যে মানুহজন যেনেকুৱা বুধ হয় বা মানুহজনক যেনেকুৱা হিচাপে আমি পটকে ফিল কৰিব পাৰো একদম মানে বেছি সংখ্যক মানুহজন তেনেকুৱাই হয় ভিতৰত বেলেগ এটা ৰূপ থকাটো তেনেকুৱা মানুহৰ ক্ষেত্ৰত মানে নহয় সৰি বেলেগ এজন মানুহৰ ভিতৰত বেলেগ এটা ৰূপ বা বাহিৰত বেলেগ এটা ৰূপ বুলি যেটো ক্ষেত্ৰত মানুহে কয় তেনেকুৱা জাতক যিজনৰ লগ্ন একে আৰু ৰাশি একে হয় তেনেকুৱা জাতকৰ ক্ষেত্ৰত হেতু বহুত বেছি একদম কম মানে ৰেয়াৰ হৈ যাব মানে বাহিৰৰ পৰা যেনেকুৱা জাতকজন ভিতৰৰ পৰা তেনেকুৱা হ'ব দেখাত যেনেকুৱা হ'ব যেনেকুৱা বুধ হ'ব যেনেকুৱা গমিব পাৰিম তেনেকুৱাই আন্তৰিক দিশৰ পৰা হ'ব তেনেকুৱা ক্ষেত্ৰত কি হয় প্ৰেমিক প্ৰেমিকা সকলে নিজৰ পাৰ্টনাৰজনক বিবেচনা কৰিবলৈ বা পাৰ্টনাৰজন কেনেকুৱা কি জানিবলৈ বা হাজবেণ্ডে ওয়াইফে হাজবেণ্ডক বা যদি কোনোবাই তেনেকুৱা বিজনেস কৰিছে একেলগে পাৰ্টনাৰশ্বিপত তেনেকুৱা ক্ষেত্ৰত পাৰ্টনাৰজন কেনেকুৱা তেনেকুৱা বস্তুবিলাকত জানিবলৈ এটা অলপমান মানে ক্লিয়াৰ কাট বস্তুটো উলাই পৰে মানে তেতিয়া বেছি ঝেমেলা বেছি আমি তামজামৰ দৰকাৰ তাত নাথাকে বহুত ক্লিয়াৰকে বস্তুটো উলাই পৰে ভাল হলে ভালে বেয়া হলে বেয়াই গতিকে হেতু মই বেনিফিট কলো আজি বহুত লাভ হয় মানে হেতু হলে হেতু এটা বহুত বেছি এটা কিছুমানে পটককে ভাবিব যে আমাৰটো এনেকুৱা নাই বহুত বেয়া নেকি মই হেতু কোৱা নাই হেতু নাথাকিলে মই বহুত বেয়া বুলি কোৱা নাই হেতু নাথাকিলেও বহুত ভাল হ'ব পাৰে পৃথিৱীত যিমান বিলাক বিখ্যাত ব্যক্তি হৈছে সকলোৰে যে লগ্ন আৰু চন্দ্ৰমা একেটাই লগ্ন আৰু যে চন্দ্ৰ ৰাশি একেটাই তেনেকুৱা নহয়
কিন্তু এনেকুৱা হলে মানে কি বেনিফিট হয় মই আপোনালোকক আজি জনালো বহুতে জানিব বিচাৰে হেতুৰ পৰা কি লাভ হয় কি বেনিফিট কাৰণ আজিকালি সকলো মানুহে কিবা এটা বস্তু চাবলৈ হলে কিবা এটা বস্তু জানিবলৈ হলে যিকোনো বস্তু এটাত যেতিয়া মানে অকমান হলো 2 সেকেন্ড হলো টাইম দিয়ে তাতে বেনিফিটটো চাই মানে সেইকাৰণে মই বেনিফিটৰ কথা আজি কলো আপোনালোকক যি সকলৰ মনত হেতু প্ৰশ্ন আছে আজি হয়তো ক্লিয়াৰ হ'ব আৰু এতিয়া কথাটো কওঁ কি লগ্ন আৰু ৰাশি যেতিয়া আপোনাৰ বেলেগ বেলেগ হ'ব তেতিয়া হলে আপোনালোকে লগ্নৰ ফালৰ পৰা চাব ফলবিলাক বেছিকৈ লাগু হ'ব আপোনালোকৰ ওপৰত বেছিকৈ ফলীভূত হ'ব নে ৰাশিৰ পৰা বেছি ফলীভূত হ'ব এতিয়া তাৰ কাৰণেও জন্ম কুণ্ডলী বিশ্লেষণ কৰাটো বহুত বেছি দৰকাৰী কেলে দৰকাৰী এটা তাৰ কাৰণে কেলে দৰকাৰী হ'ল কাৰণ এজন মানুহৰ যদি জন্ম কুণ্ডলীত যদি লগ্নৰ যদি বল বেছি এতিয়া লগ্নৰ বল বেছি কম হেতু আকৌ আমি জন্ম কুণ্ডলী বিশ্লেষণ কৰিলে আমি চাব পাৰো লগ্নৰ ডিগ্ৰী চাই পেলাই আমি জানিব পাৰো লগ্নত শুভ গ্ৰহ বহি আছে নে পাপ গ্ৰহ বহি আছে নে সেই লগ্নটোৰ কাৰণে কি গ্ৰহকেইটা বেছিকৈ কাৰক সেইগিটা বহি আছে নেকি সেইবোৰ বস্তু চাই পেলাই আমি জানিব পাৰো যে লগ্নটো বেছি ষ্ট্ৰং হয় নে ৰাশিটো বেছি ষ্ট্ৰং হয় যদি যিটো লগ্ন হয় ধৰি লওক মানুহ এজনৰ লগ্নটো মেষ লগ্ন কিন্তু ৰাশিটো কৰ্কট তেনেকুৱা অৱস্থাত আমি লগ্নটো বেছি বলবান হৈ আছে চাৰিওফালৰ পৰা লগ্নটো বেছি বলবান হৈ আছে নে চন্দ্ৰটো বেছি বলবান হৈ আছে আমি হেতু চাম ডিগ্ৰী ওয়াইজ চাম লগ্নটো কিমান ডিগ্ৰীত আছে লগ্নত কি গ্ৰহ বহি আছে শুভ গ্ৰহ বহি আছে নে পাপ গ্ৰহ বহি আছে আৰু যদি পাপ গ্ৰহ বহি আছে সেই পাপ গ্ৰহটো কুণ্ডলীখনত কাৰক হয় নে নহয় হেতু আমি চাব লাগিব তেনেকৈ যদি চন্দ্ৰ ৰাশিৰ কথা চাওঁ ৰাশিৰ যিটো হ'ব হেতু বলবান ৰাশি হয় নে নহয় চন্দ্ৰৰ বলাবল কেনেকুৱা হেতু চাব লাগিব চন্দ্ৰটো কিমান ডিগ্ৰীত আছে হেতু চাব লাগিব চন্দ্ৰৰ লগত কিবা পাপ গ্ৰহ বহি আছে নেকি সেই সমূহ চোৱাৰ পিছতহে আকৌ সূৰ্যৰ বলাবলো ইয়াত চাবলগীয়া হৈ যায় কেতিয়াবা কেতিয়াবা সেই গুটেখিনি কথা বিশ্লেষণ কৰি যদি লগ্নটো বেছি বলবান যদি এজন মানুহৰ লগ্নটো বেছি বলবান হয় আৰু যদি লগ্নৰ মালিকজন যেতিয়া লগ্নৰ মালিকজনো বহুত বলবান হৈ থাকে তেনেকুৱা অৱস্থাত যিমানটো ৰাশিৰ ফালৰ পৰা ফলবিলাক ফলীভূত হয় কিমানখিনি ফল লগ্নৰ ফালৰ পৰা ফলীভূত হোৱা মই নিজেই নিজৰ জীৱনত দেখিবলৈ পাইছো কাৰণ মই নিজৰে উদাহৰণ ইয়াত দিব পাৰো মোৰ ৰাশিৰ পৰা যিমানবিলাক ফলীভূত হয় মোৰ লগ্নৰ পৰাও তেনেকে যেতিয়া মোৰ লগ্নৰ ফালৰ পৰা যেতিয়া গ্ৰহবিলাকে বেলেগ ৰাশিত প্ৰৱেশ কৰে গ্ৰহ গোচৰ যেতিয়া চেঞ্জ হয় তেতিয়া মোৰ নিজৰ জীৱনতে মই বহুত প্ৰভাৱ দেখিবলৈ পাইছো কাৰণ নিজেই যিটো উপলব্ধি কৰিব পাৰে তাতকৈ নিজৰ জীৱনত উপলব্ধি কৰাৰ সমান ডাঙৰ উপলব্ধি মই বেলেগ একো বুলি নাভাবো কিন্তু মই নিজৰ জীৱনত উপলব্ধি কৰাৰ লগতে বহুতো মানে 500,000ৰ ওপৰত মানুহৰ মই জীৱনত দেখিছো সেইকাৰণে আজি আপোনালোকক মই ভিডিঅ'টোত ক'বলৈ সক্ষম হৈছো গতিকে যেতিয়া লগ্নটো বহুত বলবান থাকে বা লগ্নৰ মালিকজন লগ্নেশজন যেতিয়া বহুত বলবান থাকে তেতিয়া কি হয় মানুহৰ লগ্নৰ ফালৰ পৰা যদি ধৰক কিবা গ্ৰহে ট্ৰানজিট কৰে গ্ৰহে যেতিয়া ৰাশি পৰিৱৰ্তন কৰিব গোচৰ কৰিব তেতিয়া লগ্নৰ ফালৰ পৰা বহুতখিনি প্ৰভাৱ পায় সেই মানুহজনে সেই ব্যক্তিজনে জীৱনত লাভ কৰে লগ্নৰ পৰা আৰু ৰাশিটো যেতিয়া চন্দ্ৰমা যেতিয়া ষ্ট্ৰং হৈ থাকিব ৰাশি কুণ্ডলীখন মানুহৰ দুখন কুণ্ডলী মেইন কুণ্ডলী সকলোৱে জানে এখন হৈছে লগ্ন কুণ্ডলী এখন হৈছে চন্দ্ৰ কুণ্ডলী বা ৰাশি কুণ্ডলী গতিকে এতিয়া লগ্ন কুণ্ডলীৰ লগতে লগ্ন কুণ্ডলীখন যদি বেছি ষ্ট্ৰং থাকে তেতিয়া হলে লগ্ন কুণ্ডলী আৰু লগ্নেশ যদি বেছি ষ্ট্ৰং থাকে তেতিয়া লগ্ন কুণ্ডলীৰ ফালৰ পৰা সেই ফলবিলাক ফলীভূত হোৱা দেখা যায় আৰু ৰাশি কুণ্ডলী যদি চন্দ্ৰ কুণ্ডলীখন যদি বেছি ষ্ট্ৰং হয় চন্দ্ৰমাৰ বলাবল যদি বেছি হয় তেনেকুৱা ক্ষেত্ৰত চন্দ্ৰৰ ফালৰ পৰা বেছিকৈ ট্ৰানজিট বিলাক গোচৰ বিলাক পৰিৱৰ্তন বিলাকে বেছিকৈ জীৱনত প্ৰভাৱ বিস্তাৰ কৰে আৰু কোনোবাই এটো প্ৰশ্ন কৰিব যে লগ্ন আৰু ৰাশি কুণ্ডলী যদি দুইখনে যদি ষ্ট্ৰং হয় দুইখনে যেতিয়া ষ্ট্ৰং হ'ব তেতিয়া কি হ'ব দুইখনৰ দুইটাৰ পৰাই প্ৰভাৱ পাব তেনেকুৱা অৱস্থাত দুইখন কুণ্ডলীৰ পৰাই মানে প্ৰভাৱ বিস্তাৰ হ'ব দুইখন কুণ্ডলীৰ ফালৰ পৰা যেতিয়া গ্ৰহবিলাক আমি চাম যেতিয়া ৰাশি পৰিৱৰ্তন কৰিব যেতিয়া গোচৰ কৰিব যিকোনো পৰিৱৰ্তনত দুইখন কুণ্ডলীৰ ফালৰ পৰা লগ্ন যদি বেলেগ ধৰি লওক লগ্ন মেষ লগ্নৰ ফালৰ পৰাও কিছু প্ৰভাৱ পাব আকৌ যদি ৰাশি যদি কৰ্কট হয় কৰ্কট ৰাশিৰ ফালৰ পৰাও কিছু প্ৰভাৱ বিস্তাৰ আপোনাৰ জীৱনত হ'ব আৰু যাৰ অকল এখন কুণ্ডলীহে মজবুত লগ্ন কুণ্ডলীহে অকল মজবুত
বা ৰাশি কুণ্ডলীহে অকল মজবুত তেতিয়াহ'লে সেই হিচাপত যাৰ যোনখন কুণ্ডলী মজবুত সেই হিচাপে আপোনালোকে গ্ৰহ ফলসমূহ জীৱনত বেছিকৈ দেখিবলৈ পাব গতিকে মই এটা সৰল ৰূপে আপোনালোকক বুজাবলৈ চেষ্টা কৰিলো লগ্ন কুণ্ডলী আৰু ৰাশি কুণ্ডলী বা চন্দ্ৰ কুণ্ডলীৰ বিষয়ে গতিকে বিষয়টো অকমান বুজি পাইছে বুলি আশা কৰিলো ভিডিওটো যদি ভাল লাগিছে আগুৱাই নিয়ক সাবস্ক্ৰাইব কৰক ধন্যবাদ